তাত খাবলে মন না যাব, একো খাই লোৱা। হেলো গাইজ, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। তো আজি আকৌ এটা নতুন ব্লগ লৈ আহিছো। মোৰ ফেচটো আজি গ্ল' কৰি আছে ন, দুই হাতিয়া খজুৱাইছে। কাটিবলৈ পইচা দিছিলা? এই মানুহটোৰ গাৰ পৰা আপোনালোকে দেখিব পাৰিছে মোৰ গোটেই গাত পাউডাৰ লগাইছে, মানে লাগি গৈছে, লগাইছে নহয় লাগি গৈছে। কি কৰি আছে বাবু, ভিজি আছে একদম চুলি তুলি এটা। সালাম রকি ভাই। তো গাইস এতিয়া মই গৈ আছো চা বনাব, তো লেটস গো চা বনাম। মেকুৰী মেকুৰী, এইটো কি হয়? চেনি দি দিয়া পানী যুত হয়ে গেল ন? পিঁয়াজটো দি দিম।
of them, add some lemon. Then add some honey. Let's mix it. Dhanmuri ready. So guys, it was a desi jugal. Let's taste karoni. খাই লোৱা, ৰাস্তাত খাবলৈ মন নাযাব একো, খাই লোৱা, ৰাস্তাত খাবলৈ মন নাযাব একো, খাই লোৱা। তো গাইজ এটো আছিলে গোপী বাহু সিন মজাৰ দামটো কেনেকুৱা মানুহ হ'ব পাৰে পৃথিৱীত, মুড়ি খাই লোৱা ৰাস্তাত একো খাবলৈ মন নাযাব বজাৰ গ'লে। जब यूट्यूब में ब्लॉग बनाए तो पति का हाल कुछ ऐसा होता है, आप लोग समझ सकते हैं। वो ब्याह पता नहीं की कदम क्या তো মই ওলাই লওঁ বজাৰৰ কাৰণে, মানে একো নাই, ইউনিফৰ্মটো লগাই লওঁ। তো এটা ড্ৰেছ পিন্ধো বুলি যদি কোনোবা ভাবি আছে তো মই কৈ দিওঁ, মোৰ ওৱান পিচ ছেট এটা আছে, যিটো ফ্ৰক এটা আছে, আৰু মই সেইটো পিন্ধি বহুত কমফৰ্টেবল ফিল কৰোঁ, সেইটো কাৰণে পিন্ধি সদায় সদায় ওলাই যাওঁ। আৰু কাৰণ এতিয়া বহুত গৰম, মোৰ ঘাম পানী ওলাইছে, চ' মই একো হেভি এনেকুৱা ৱেৰ নকৰোঁ। কুৰ্তি পিন্ধিলে তলত পেণ্ট টু পিচ হৈ যায়, আহি আহি পিনে খুলিবলৈ এলাহ লাগে, পিন্ধিবলৈ এলাহ লাগে, বহুত ঝামেলা আছে। তো ওৱান পিচ পিন্ধো আৰু চলো, আমি ওলাই গ'লোঁ যাব লাগে বজাৰ। মই একো মেকআপ কৰা নাই, কিন্তু কাৰণ মানে বহুত গৰম দি আছে ন, সেইটো কাৰণে একো মেকআপ চেকআপ কৰা নাই, অলপ বেছিকৈ গৰম লাগি আছে, এনেও মই হট। তো গাইছ আমি আহি পাই গ'লোঁ, আৰু মোৰ বহুত পেট বিষাই আছে। তো এতিয়া আৰু মোবাইলো চাৰ্জ নাই, বৰষুণ বহুত জোৰ যদি বহুত, গতিকে মই এতিয়া মোবাইলটো চাৰ্জত লগাম, চাৰ্জত লগোৱাৰ পাছত তাতে ভিডিঅ' কণ্টিনিউ কৰিব পাৰোঁ নে নোৱাৰোঁ নাজানো, কাৰেণ্ট গুচি গ'লেতো নোৱাৰিম, আৰু যদি হয় তেন্তে কৰিম, চাই থাকক। চাৰ্জত দি দিয়া হ'ব, মোবাইল চাৰ্জত দি দিয়া। মোকো তেল দিলে ভাল লাগে, ভাত কাটিলে ভাল লাগে। তো আজি ভিডিঅ'টো এটেণ্ড কৰিছোঁ, ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নপাহৰিব, চেনেলটো আমাৰ ভিডিঅ' চাই থাকিব আৰু ছাপোৰ্ট কৰি যাব। কালি আকৌ পঠিয়াই মানে নেক্সট ভিডিঅ'লৈ, মই এতিয়া ভিডিঅ'টো কণ্টিনিউ কৰিলোঁ হয়, বাট মোৰ মোবাইলত চাৰ্জ নাই, বটল বহুতে বেয়া, তো কালিৰ পৰা চাৰ্জ ৰাখিম আৰু ভিডিঅ' ভালকৈ বনাম।